আপোনালোকক সকলোৱে স্বাগতম জানাইছোঁ। আজি হৈছে মেডাম মেফি। মেডাম মেফি আহোমৰ লগত কি সম্পৰ্ক বা সভ্যতা সংস্কৃতি বা ৰাজনীতিৰ লগত কি সম্পৰ্ক বা মেডাম মেফি উদযাপন কিয়নো কৰিছে বা মেডাম মেফি উৎসৱ কেতিয়া পাইছে বা মেডাম মেফি আহোমৰ লগত সভ্যতা বা সংস্কৃতি অন্য বা মেডাম মেফি পাতিলে বা বিশ্ব শান্তি হয় বুলি কৈছে বা মেডাম মেফি কেলৈ পাতিব লাগে বা মেডাম মেফি বিষয়ে আপোনালোকক বিতংকৈ আলোচনা কৰিম। বলক এতিয়া আমি যাওঁ মেডাম মেফি উদযাপন কৰা তলাতল ঘৰৰ সেই ঠাইডোখৰলৈ। কেন্দ্ৰীয়ভাৱে উদযাপন কৰিছে মেডাম মেফি। Oh,
মেডাম মেফিৰ বিষয়ে আপোনালোকৰ আগত কিছু ক'বলৈ বিচাৰিছোঁ। মেডাম মেফি হ'ল টাই আহোমসকলৰ এক আহোম ধৰ্ম নিয়ম অনুসৰি পালন কৰা সামাজিক পৰম্পৰাগত উৎসৱ। এই উৎসৱ আহোমসকলে পূৰ্বপুৰুষসকলক স্মৰণ কৰে আৰু বিশ্ব শান্তিৰ বাবে কামনা কৰে আৰু এই পৰম্পৰাৰ জৰিয়তে উপৰিপুৰুষসকলৰ সৈতে শাৰীৰিক যুৱত্ব স্থাপন কৰি নিজৰ আৰু সামাজিক কথাৰে সমলকৰ বাবে জন্মদিন বা আশীৰ্বাদ বিচৰা হয়। মেডাম মেফি শব্দটো অৰ্থ আপোনালোকৰ আগত ক'বলৈ বিচাৰিছোঁ। আকৌ কৈছোঁ, মেডাম মেফি শব্দটো আপোনালোকৰ আগত ক'বলৈ বিচাৰিছোঁ। মেডাম মেফি অৰ্থ হ'ল মে মানে তপন, দাম মানে মৃতক আৰু ফি মানে হ'ল মৃতকৰ দেউ। অন্যান্য পৰম্পৰাৰ দৰে মে ডা মেফি পালনৰ বাবে নীতি নিয়ম আছে, যাক টাই আহোমৰ ভাষাত ভয়েক লাই বুলি জনা যায়। আৰু মেডাম মেফি প্ৰচলিত বিশ্বাস অনুসৰি এই নিয়ম অনুসৰি সমূহ অসমলৈ চাউলুং চুকা ভাল অহা বুৰঞ্জী প্ৰকাশ আছে। মানে আহোমৰ প্ৰথমজন ৰজা স্বৰ্গদেউ চাউলুং চুকা ভাই মেডাম মেফি উদযাপনৰ মানে সেই তেতিয়াৰপৰা মানে পৰম্পৰাগতভাৱে চলি আহিছে এই মেডাম মেফি উৎসৱ। আচুতীয়া বা অস্থায়ী সংখী দেওশাল সাজে আৰু ইয়াত আঠখন মেহেঙা শৰাই পাতি তেওঁলোকৰ আদি বতা ডেং ডেং দেৱতা সমুখ্য আঠজন সুখী উপাসনা কৰে। মানে ইয়াত আপোনালোকক দেখাবলৈ পাই মই আনন্দ পাইছোঁ। এতিয়া দুৰ্গা দেওশাল বুলি কৈছে আৰু ইয়াত আঠখন মেহেঙা শৰাই, মেহেঙা শৰাই মানে কি হৈছে আঠখন শৰাই উৎসৱ উদযাপন কৰা হৈছে। আৰু লেনদেন দেৱতা বুলি উৎসৱ কৰি লেনদেন মানে এজন উশাহ এজন আছে লেনদেন বুলি দেৱতা বুলি কৈছে দেৱতা আঠজনক কি কৰি মানে উপাসনা কৰা হৈছে। এয়া হৈছে মেডাম মেফি। এয়া চাওক মেডাম মেফি আৰু চিহ্ন বা অন্যান্য প্ৰান্তৰ পৰা ইয়াত অসংখ্য জনসভা আৰু ৰাইজ উপস্থিত হৈছে আজি মেডাম মেফি উপভোগ কৰিবলৈ। এয়া হৈছে আহোম স্বৰ্গদেউসকলৰ তলাতল ঘৰক বাকৰি যে মই উপস্থিত হৈছোঁহি। এয়া জনসভা ৰাইজ উপস্থিত থাকি তেওঁলোকে উৎসৱ বাইদেউলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া হৈছে আমাৰ মেডাম মেফি মেডাম হিচাপে আকৌ লগ পাম। আৰু ৰাজহুৱাভাৱে কৈছোঁ।